সেউজ বসন্তক আদৰণি জনোৱা বহাগৰ সেউজীয়া ৰূপত এতিয়া নানা ৰঙৰ সমাহাৰ ঘটিছে গছবিৰিখত। গছবিৰিখত ৰঙৰ সমাহাৰে অনন্য ৰূপত সজাই তুলিছে কাজিৰঙাৰ ৰাজপথ। কাজিৰঙাৰ একাবেকা 37 নং ৰাষ্ট্ৰীয় পথত এজাৰৰ বেঙুনীয়াৰ লগত সোণাৰুৰ হালধীয়াখিনিয়ে সৃষ্টি কৰিছে অপৰূপ সৌন্দৰ্যৰ। কেৱল ইমানেই নহয়, সেউজীয়াৰ সমাহাৰেৰে আবৃত ৰাজপথত বিৰিঙিছে কৃষ্ণচূড়াৰ তেজ ৰঙীন হাঁহি, ডাল ভৰি ফুলিছে ৰাধাচূড়া। ৰাজপথৰ সমান্তৰালকৈ প্ৰকৃতিৰ অনবদ্য ৰূপ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যেন শিল্পীৰ তুলিকাত প্ৰাণ পাই উঠা এখন ৰঙীন ছবি। উদ্যানখনৰ পথ উপপথতো প্ৰকৃতিয়ে পাৰি দিছে ৰঙীন দলিচা। বতাহত সৰি পৰা ৰঙা বেগুনীয়া হালধীয়া ফুলৰ পাহিবোৰে মুখময় কৰি তুলিছে কাজিৰঙাৰ ধৰাতল। কাজিৰঙাৰ এই মনোমোহা পৰিৱেশে আকৃষ্ট কৰিছে দেশী বিদেশী পৰ্যটককো। বসন্তকালত ৰাষ্ট্ৰীয় পথছোৱাত ৰঙীন ফুলৰ সমাহাৰে ফ্লাৱাৰ টুৰিজিমৰ ৰূপ লোৱাৰ সম্ভাৱনাও ব্যক্ত কৰিছে বহুজনে। আনহাতে ৰাষ্ট্ৰীয় পথছোৱা নানা ৰঙীন ফুলেৰে ৰঙীন কৰি তোলাৰ পৰিকল্পনা কৰা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ধন্যবাদ জ্ঞাপন কৰিছে একাংশই। এয়া এক প্ৰকৃতিৰ অতি সুন্দৰ অৱদান। ঋতু পৰিৱৰ্তনৰ লগে লগে আচলতে প্ৰকৃতিয়ে বিভিন্ন ধৰণৰ প্ৰকৃতিয়ে নিজৰ কামবিলাক অতি সুচাৰুৰূপে পৰিচালিত হৈ আহিছে। আৰু সেইকাৰণে বসন্তৰ আগমনৰ লগে লগে গছবিৰিখত গছবিৰিখবিলাক সেউজীয়া হৈ উঠে। শীত বা ফাগুনে লঠঙা কৰি থোৱা গছবিলাকত নতুনকৈ কুঁহিপাত মেলে। আৰু ঠিক সমসাময়িকভাৱে আজি কাজিৰঙাৰ ৰাজপথত আজাৰ, কৃষ্ণচূড়া, ৰাধাচূড়া, সোণাৰুৰ যি ফুলৰ যি অপূৰ্ব সমাহাৰ, সেই সমাহাৰেৰে গোটেই কাজিৰঙাক এক কাজিৰঙা মানে এক নান্দনিক দৃশ্য উপভোগ কৰিবলৈ সকলোকে সক্ষম কৰাইছে। কাজিৰঙা এনেও ব্যতিক্ৰম, কাৰণ ৰবীন বেনাৰ্জীয়ে কৈছিল পৃথিৱীত যদি স্বৰ্গ আছে তেন্তে সেইখন কাজিৰঙাই। আৰু এই কাজিৰঙাত সঁচাকৈ কাজিৰঙাৰ উদ্যানৰ ভিতৰ চৰা কি বাহিৰ চৰা আজি ফুলে একেবাৰে জাতিষ্কাৰ ৰূপ ৰৈ আছে। আকাশখন আমি যদি চাওঁ, এফালে যদি বেঙুনীয়া হৈ আছে, অইনফালে একদম ৰঙা হৈ আকাশখন মানে গোটেই পথছোৱা এক সুন্দৰ দলিচালৈ ৰূপান্তৰিত হৈছে। তো ভাল লাগে মনবোৰ, আৰু ইয়াৰ বাবে নিশ্চয় আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাবই লাগিব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক। তেওঁৰ প্ৰচেষ্টাত কলিয়াবৰৰ পৰা বোকাখাটলৈকে এই সুদীৰ্ঘ পথছোৱাত ৰাস্তাৰ দুয়োকাষে কৃষ্ণচূড়া, ৰাধাচূড়া, আজিয়াৰ সোণাৰু লগোৱাৰ যি পৰিকল্পনা, আৰু সকলো ৰাইজেই সেয়া তেওঁক সহযোগিতা কৰিছিল, আৰু তাৰ আজি সুন্দৰ ফলাফল আমি সকলোৱে দেখা পাইছোঁ।
হয় হয়, এই পথছোৱাত এয়াটো ফুলিবলৈ আৰম্ভ কৰিছে আৰু দুমাহ তিনিমাহ জুৰি এই পথছোৱালৈ চাবৰ বাবে বিভিন্ন ঠাইৰ লোক কিন্তু লোকৰ সমাগম ঘটে। কাৰণ সকলো এইফালেদি পাৰ হৈ যোৱা প্ৰত্যেকজন ব্যক্তি আচলতে নিজৰ গাড়ীখন ৰাখি তেওঁলোকে তাত ফটো তোলাৰ দৃশ্যও আমি আমাৰ পৰিলক্ষিত হৈছে। আৰু কিছু কিছু টুৰিষ্ট আচলতে এই সমস্যাত অকণমান সময় কটাবলৈকে কাজিৰঙাত বাহৰো পাতেহি আৰু তেওঁলোকে আবেলি সময়কণত সেই ৰাস্তাৰ মাজেদি খোজকাঢ়ি তেওঁলোকৰ যি হেঁপাহ, গতিকে ফ্লাৱাৰ টুৰিজিমৰো এক অদূৰ ভৱিষ্যতে এক ফ্লাৱাৰ টুৰিজিম গঢ় লৈ উঠাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি।